এই ফুলৰ যে ৰংটো আছে এনেকুৱা মানুহৰ মনটো ৰঙীন হ'ব লাগে ব্লেক এণ্ড হোৱাইট নহয় গাইজ মই কাম লৈ যেতিয়া আহে আহে যেতিয়া কালেকশ্যনখিনি কৰি ভাল লাগে ভাল লাগে এই কি কৰ ভাল লাগে আছে কি কৰ কি ভাল লাগে ঠাকল হৈছিল এই ঠাকল হৈছিল বলে গাইজ হে গাইজ কি খবৰ সকলোৰে আশা কৰিছো সকলো ভালে আছে ময়ো ভালে আছো আৰু আজি যাই আছো বৰ্তমান বৰ্তমান ঘৰৰ পৰা ওলাই আহিলোঁ তো মানে ডেইলি ব্লগ দিম বুলি ভাবিছোঁ সো এনেই ৰেকৰ্ড কৰি লৈ ললোঁ তো ব্লগটো চাই কেনে পায় তো নিশ্চয় কমেণ্টত জনাই দিব আৰু কিবা যদি ভুল হৈ আছে তো কমেণ্টত নিশ্চয় জনাব তো বৰ্তমান যাই আছো দহলাপাৰা ছাইডত অলপমান চিকেন আনিবৰ কাৰণে তো মানে এইকেইদিন মানে একো চিকেন চিকেন খোৱাই হোৱা নাই তো আৰু অলপমান লৈ আহোঁ লৈ আহি কিনে খাওঁ আৰু গাইজ এই ভইচটো ক্লিয়াৰ একদমেই হোৱা নাই চাগে বহুত প্ৰব্লেম নইজ আহি আছে প্ৰব্লেম হৈ আছে ভইচত তো এইখিনি অলপমান ঠিক কৰিবৰ কাৰণে চেষ্টা কৰিম তো নেক্সট ব্লগতো কৈছিলোঁ যে এটা মাইক ল'ম বুলি তো কমেণ্টত যদি কোনোবাই ছাজেষ্ট কৰিব বিচাৰে তো প্লিজ ছাজেষ্ট কৰি দিয়ক এটা ধুনীয়া চাই মাইক আৰু দেখাই আছোঁ গাইজ এতিয়া আহি পালোঁ আমাৰ কলিতা আমাৰ ঘৰৰ মানে কি গাঁৱৰ ওচৰতে থওঁ কলিতাপাৰাত আৰু এতিয়া ইয়াকো লওঁ আছে না নাই চাওঁ ললিত আৰু ই যদি আছে ইয়াকো লৈ যাওঁ লগত এপাক ফুৰিও আহিম আৰু লগতে আহোঁতে চিকেনো লৈ আহিম তাৰপিছত কি কৰি আছোঁ দেখাই আছোঁ গাইজ তাকেইটো অঁ দে যাওঁ ৰ হা এই বোলে সেই খেলা আছে দে মেচ তাই বোলে খেলা থাকার কারণে না যায় এটা আরো কলে যাব লাগবে এখুরা জেলু হ্যাঁ দিয়া গাইস বর্তমান হয়ে গেল চিকেন চিকেন লওয়া তারপর এতিয়া যাই আছো ঘরত তো ঘৰত যাই কিনে আমি আজি যাই আছোঁ এফালে ফটোশ্বুটৰ বাবে তো ক'ত আমি ফটোশ্বুট কৰোঁ মানে বেলেগক নহয় গাইজ আমি নিজেই ফটো উঠিম চ' আমাৰ ইনষ্টাগ্ৰামত পেজতো মানে ফটোবিলাক মানে বৰ বিশেষকৈ দিয়া হোৱা নাই চ' মানে ইনষ্টাগ্ৰামত বা ফেচবুকত দিবৰ কাৰণেই মানে অলপ ফটোশ্বুটটো উঠি আহোঁ গাইজ চ' হে ৰ'ব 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 গাইজ ৰ'ব ৰ'ব ডাউৰি আছোঁ ৰ'ব ডাউৰি আছোঁ মানে কি হ'ল ইয়াতে মানে বান্দৰ ওলাইছে বোলে আজি ঘৰতে তাকে মানে বান্দৰটো চাবৰ কাৰণেই ওলাই আহিছোঁ চাওঁ ৰ'ব ক'ত ওলাইছে বান্দৰটো বান্দৰ গাইজ বান্দৰ বান্দৰ ওলাইছে গাইজ আ হনুমানজী আই ফেলে কল কেনে বান্দৰটো দেখিলি না দেখছ না বান্দৰটো একদম কেনে আছিল কি খোৱালি কি খোৱালি অন্তটা লগত কৈ দি একবাৰ ইউটিউবত যাব এইটো সঁচাই আজি যাব কি খোৱালি কি খোৱালি কি খোৱালি নাই আকৌ খোৱাই নাপালো খোৱাব নাপালে কিবা খুজিছিল না জানে নুখুজিল আকৌ আইঠা কল খুজিছিল আইঠা কল খুজিছিল আইঠা কল খুজিছিল বোলে গাইজ আমাৰতো আৰু নাই গাছ তো আৰু জিলাপি আছিল পূজাৰ পৰা আনিছিলোঁ গাইজ দিব পাৰিলোঁ হয় পিছত নৰখিলে আৰু কি কৰিব দে আৰু পূৰা এতিয়া ৰেডি আৰু ফটো চুটত যাওঁ চ' গাইজ ৰেডি হৈ গ'লোঁ যাবৰ কাৰণে আৰু এতিয়া গাড়ীত বহি ল'লোঁ চ' এতিয়া যাই আছোঁ কপিলদাহঁতৰ তাৰলৈকে আৰু তেখেতক বোলে উঠিলে বোলে গাইজ ফটো মোৰ উঠাই নহ'ল চ' এতিয়া আৰু দেৰি হৈ গ'ল চ' গাইজ ত' যাব লাগিব এনেকেই আৰু কাৰণ এৰি এৰি মই আগুৱাই আগুৱাই অহা এইখিনিততো এইখিনি কমে ধুনীয়া হৈ আছে না বেকগ্ৰাউণ্ডটো ভাত চাত খাইছা না দেখোন হাই কৰি দে লগত আহি আছে প্ৰফেচনেল মানুহ গাইজ ৱাও চ' আমি আহি গ'লো চাওক গাইজ ইয়াত এটা ধুনীয়া লোকেশ্যনত আৰু লগত আছে মিন্ময়দা মিন্ময়দা কি কবা তুমিতো আগতে ফটো উঠি আহিলে ৰিল চিলচ দিয়া নাছিলি আচ্ছা আচ্ছা তো
অবিলা ইয়া কবা না ব্লগ আহি আছে ব্লগত শুট হৈ আছিল ওয়াও আইফোন আছে দামি মানু গাইস সো আইফোন টু এনেকে এনেকে দেখাই দিছে আৰু গাইস সো আই সব ধুনীয়া লোকেশন আৰু গাইস তো ইয়াতে ফটো কেইটামান উঠি চুটি লওঁ আৰু তো ফটোবিলাক মানে ইনষ্টাটো পেজত দেখা হ'ব তো ইনষ্টাটো লিংকটো মানে ডিছক্ৰিপশ্যনত দি দিম ইনেটৰে সো চাব পাৰিব ফটোবিলাক আৰু চাওক গাইস মডেল চাওক মডেল এটা কলগেট দিয়াচোন গাইস আমার ফটো শুট হয়ে আছে বর্তমান তো এই ফুলের যে রংটা আছে এনেকুয়া মানুষের মনটু রঙিন হব লাগে ব্ল্যাক এন্ড হোয়াইট নহয় গাইস সো গাইস আমার ফটো উঠা বর্তমান হওয়াই নাই তো অলমান নিশ্চিত আর আমি একটা বেলেগ লোকেশনত যাম আর ফটো উঠবার কারণে তো গাইস আমার হাইরোডের কাফর ফুলত যাতে মানে কি ফটো শুট করা হয়ে গেল আর আমি গোটেকেইখানে যাই আছো বর্তমান নেক্সট লোকেশনত তো ধুনীয়া এটা সানসেট হয়ে আছে গাইস আর ইয়াতে কি একটা ধুনীয়া সুন্দর লোকেশনত আহি গৈছো আমি তো ইয়া লোকেশনটো যদি কোনোবাই জানিব বিচাৰে সো এইটো হৈছে নিয়ার আপোনার এই ফুলকাটবাৰ ব্ৰিজৰ ওচৰতে হয় সো আহিব পাৰে সো গাইস মোবাইলটোৰ চার্জ নাই আৰু বেছি দেখাব নোৱাৰিম তো ঘৰত যাই একেবাৰে লগ পাই আছো সো সো গাইস ইয়াতে ফটো শ্বটো উঠি লওঁ আৰু বেছি দেখা নাথাকো সো ডাইৰেক্ট যে ঘৰত একেবাৰে লগ পাম সো গাইস হৈ গ'ল এতিয়া সন্ধিয়া আগতা সো গাইস বৰ্তমান ওলাই আহিলোঁ কালেকশ্যন কৰিব সো ডাউট মানে কি বিহুৰ কালেকশ্যনৰ কাৰণে তো এতিয়া আৰু বেছি দীঘলীয়া নকৰো ব্লগটো সো ব্লগ দা ইয়া কবা নেকি না দুখ মোৰ কিয় আইপিএল মাৰা নাই মই শুধু লবা ইয়া কবি নেকি অবিনাশ চাবো তো সবাই ভাল লাগিছে কিন্তু মোৰ এটা অখান্তি কি চলি মাহা আহা নাই গটেখিনি আহা নাই সবাই আহিলি ভাল লাগে না ভাল লাগে সবাই আহিলি ভাল লাগে দুই একজনে আহিলি নহয় বৰ্তমান আৰু নাই সো এখিনি আছে বৰ্তমান সবাই দীঘলীয়া নকৰো তো আজি ভিডিঅ'টো এইখিনি আছিল যদি ভাল লাগিছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব তো আজি লৈলো বাই বাই ও রাইস